নমস্কাৰ, কি খবৰ আপোনালোকৰ? সকলোৱে চাগে ভালে কুশলে আছে। মোৰ একদমেই বেয়া। আজি কিছুদিন ধৰি মই ভিডিঅ' দিব পৰা নাই, কাৰণ আমাৰ ঘৰত হঠাতে এটা খুব বেয়া দিন আহি গ'ল। মোৰ দাদা আজি দুমাহ ধৰি যকৃত ৰোগত আক্ৰান্ত হৈ আছিল। আমি নলবাৰীৰ পৰা গুৱাহাটী নিলোঁ, গুৱাহাটীৰ পৰা আৰু দেলহি লৈ গ'লোঁ। সেনেকৈয়ে চিকিৎসাখিনি হৈ গ'ল, কিন্তু ঠিকেই আছিল। কিন্তু হঠাতে সিদিনা 31 মাৰ্চত হঠাতে সি আমাক হেৰি গুচি গ'ল। খুব সহিব নোৱাৰা দিন। ভিডিঅ'টো মই বনাম নবনাম বুলি ভাবি আছিলোঁ, কিন্তু এটা কাৰণত বনালোঁ, তাৰ কিছুমান ফটো আৰু সিদিনা যিখিনি মানুহে তাক ইমানখিনি সন্মান দিছিলে সেইখিনি ভিডিঅ' অকণমান মই বনোৱা নাই, বেলেগে বনাই মোক দি দিলে। সেই ভাবিলোঁ মই সেই ভিডিঅ'খিনি বা তাৰ কিছু ফটো মই মোৰ ইউটিউবত ৰাখি থ'ম, কাৰণ কেতিয়াবা মন গ'লে চাব পাৰিম। বাকী মানে ফটো কেতিয়াবা ডিলেট হৈ যাব, সেইটো কাৰণত ভাবিলোঁ যিহেতু মোৰ ইউটিউব চেনেল এটা আছে, সেয়ে মই এইখিনি মই ইউটিউবত ৰাখি দিওঁ। মই এনে ভিডিঅ' বা হেৰি কৰাৰ কাৰণে মই ভিডিঅ'টো বনোৱা নাই, এইখিনি থাকি যাতে যায়, কেতিয়াবা মন গ'লে যাতে চাব পাৰোঁ, সেইটো কাৰণত। কাৰণ সি মোৰ একদম ক্ল'জ আছিলে, যদিও মোৰ দাদা আছিলে সৰুৰ পৰাই, মানে দুয়োটাই মানে নিজৰ বন্ধুৰ দৰে ডাঙৰ হৈছিলোঁ। সি প্ৰায় 8ত নাটক লিখিছিল, 8ৰ পৰাই নাটক লিখিছিলে, সি লিখা মেলা চব কৰিছিলে। 8ৰ পৰা সি নাটক লিখিছিলে, আমি 7ৰ পৰাই তাৰ নাটক কৰিছিলোঁ, পূৰা হাই ছেকেণ্ডাৰী পঢ়ালৈকে। মানে আজি 9 দিন হ'লে, তথাপিতো মানে বনাওঁ নবনাওঁ বুলি ভাবি আছিলোঁ, কিন্তু আজি ভাবিলোঁ মই এইখিনি তাৰ কেতিয়াবা মন যাব চাবৰ কাৰণে। মোবাইলত সদায় ফটো বা হেৰিবিলাক নাথাকে, ডিলেট হৈ যাব, সেইটো কাৰণত মই মোৰ ইউটিউব চেনেলত তাৰ এইখিনি স্মৃতি মই ৰাখি থ'ম বুলি ভাবিছোঁ। এয়া ফটো আমাৰ ভাইটি ভণ্টি গোটেইবিলাকে বিহুৰ দিনা, মাঘ বিহুৰ দিনা প্ৰথম দিনা এয়া ফটো, প্ৰথম দিনাৰ ফটো। কিন্তু হঠাতে এনেকুৱা হৈ গ'ল। তাৰ কিছু ফটো মই ইয়াত ৰাখিবৰ কাৰণে চেষ্টা কৰিছোঁ, যাতে কেতিয়াবা চাব পাৰোঁ। সিদিনা তাৰ নশ্বৰ দেহ প্ৰথম নলবাৰী প্ৰেছ ক্লাবলৈকে লৈ আহে, তাত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান পাতে প্ৰেছ ক্লাবে, তাতে বহুত মানুহ সেনেকৈ তাক শ্ৰদ্ধাঞ্জলি জনাইছে।
তাদের কুল আছে তো তার পাছত আমার গাঁর ঘরত লৈ আহিলে আনি পেলায় গোটেই গাঁওখন ঘুরালে এয়া কহিব নোৱাৰা ঘটনা। মই এইকেইদিন পুৰা মানে পাগলৰ দৰে হৈ আছিলোঁ যে ভাবিলোঁ মই এইখিনি স্মৃতি ৰাখিব লাগিব, কেতিয়াবা চাবৰ মন যাব, কাৰণ মানুহবিলাকে ইমান মৰম দিছে, ইমান শ্ৰদ্ধা আছে তাক।